ঈশ্বৰৰ প্ৰশংসা হওক। গুৰু মা গুৰুপিতালৈ কোটি কোটিবাৰ ধন্যবাদ জনাইছোঁ। মণ্ডলীৰ সদস্যসকললৈকে প্ৰথমতে ধন্যবাদ জনাইছোঁ, যিসকলে আমাক ইমান ধুনীয়া ধুনীয়া বাৰ্তা দি থাকে। আৰু লগতে ঈশ্বৰলৈ প্ৰাৰ্থনা জনাইছোঁ প্ৰত্যেকজন ঈশ্বৰৰ দাস দাসীকে যেন তেওঁ মনৰ দুখ দেহাৰ দুখৰ পৰা পৰিত্ৰাণ দিয়ে। মোৰ দুটা সাক্ষ্য আছিল। প্ৰথম সাক্ষ্যটো হৈছে মোৰ এটা খুব মানে অফিচিয়েল খুব এটা টান সময় গৈছে 4-5-6 ডিচেম্বৰ। ঈশ্বৰক ভাবিছিলোঁ যে প্ৰভু মোক এই সমস্যাটোৰ পৰা পৰিত্ৰাণ দিয়া। সঁচাকৈ যি বাটে সমস্যা আহিছিলে ঈশ্বৰে সেই বাটেৰেই সমস্যাটো উভতাই লৈ গ'ল। তাৰ কাৰণে ঈশ্বৰক ধন্যবাদ দিছোঁ। গুৰু মা গুৰুপিতালৈ তথা মণ্ডলীৰ সদস্যসকলকেও ধন্যবাদ দিছোঁ, কাৰণ তেখেতসকলে বিভিন্ন সময়ত আমাক বহুতখিনি মানে সহায় সহযোগ কৰি পেলাই আমাক সমস্যাৰ পৰা পৰিত্ৰাণ পাবলৈকে সহায় কৰে। মোৰ দ্বিতীয় সাক্ষ্যটো হৈছে মোৰ ছমাহ ধৰি এটা সমস্যাত ভুগি আছিলোঁ শাৰীৰিকভাৱে। পৰহি মোৰ আল্ট্ৰাচাউণ্ড এখন হৈ গ'ল পেটৰ। আল্ট্ৰাচাউণ্ড হওঁতে মানে ডক্টৰজনে মোক হঠাৎ কৈ দিলে যে মই MRI কৰিব লাগিব। মই খুব ভয় খালোঁ, ঈশ্বৰক প্ৰাৰ্থনা কৰিলোঁ। MRI মানে অকণমান ছিৰিয়াছলিয়ে লোৱা যায়, কাৰণ যিকোনো সমস্যা হ'লেতো MRI কৰিবলৈ কোৱা নহয়। গতিকে অকণমান ভয় লাগি পেলাই মই নাৰ্ভাছো হ'লোঁ। ঈশ্বৰক ক'লোঁ যে প্ৰভু পিতা, মইতো একদম অকলশৰীয়া মানুহ, তুমিতো মোৰ সকলোখিনি দেখি আছা, গতিকে মোক এই সমস্যাৰ পৰা তুমিয়ে পৰিত্ৰাণ দিবা। যোৱাকালি অৰ্থাৎ 2 তাৰিখে মই ৰিপৰ্টখিনি দেখাব গ'লোঁ যিজন ডক্টৰক মই দেখাই আছিলোঁ। দেখাব যোৱাৰ সময়তো মই সকলোখিনি মই ঈশ্বৰৰ চৰণতে থৈছোঁ যে পিতা, মোক যেনেকৈ তুমি লৈছা মই যেনেকৈ তোমাক পাইছোঁ, মোক প্ৰত্যেকটো সমস্যাৰ পৰা তুমি পৰিত্ৰাণ দি আহিছা আজি পৰ্যন্ত, যেতিয়াই যি সমস্যাত পৰিছোঁ তুমি উদ্ধাৰ কৰিছা। গতিকে আজিও মোৰ তেনেকুৱা এটা টান সময়, খুব কষ্টৰ দিন, এই সমস্যাখিনিৰ পৰাও তুমি মোক পৰিত্ৰাণ দিবা বুলি মই আশা ৰাখিছোঁ। ঠিক ৰিপৰ্টখন লৈ পেলাই মই যিজন ডক্টৰক মই দেখুৱাই আছিলোঁ তেওঁৰ ওচৰলৈকে গৈছোঁ। তেখেতে মোক ৰিপৰ্টখন খুলি চাই কৈছে যে একো প্ৰব্লেম নাই, আপোনাৰ যি সমস্যা আছিল আগতে সেইখিনি প্ৰায়খিনি কমি আহিছে। এখন ৰিপৰ্টে সেইটোৱে দেখাইছে, প্ৰায়খিনি কমি আহিছে, অকণমান ইনফেকশ্যন আছে, সেই ইনফেকশ্যনখিনি মেডিচিনেৰে ভাল হৈ যাব। তেতিয়াহ'লে কেনেকুৱা মেজিক হৈছে মোৰ লগত, কেনেকুৱা মিৰাকল হৈছে! ঈশ্বৰে কেনেকৈ মোক, যিজন ডক্টৰে ছ'ন'গ্ৰাফি কৰিছে তেখেতে কৈছে MRI কৰিব লাগিব, কিন্তু ৰিপৰ্টখনতে তেনেকুৱা কোনো সমস্যা নাই বুলি মই দেখাই থকা ডক্টৰজনে মোক কৈছে। ঈশ্বৰে জানো মেজিক কৰা নাই, কি মেজিক হৈছে মোৰ লগত মই ধৰিবই নোৱাৰিলোঁ। ঈশ্বৰক ধন্যবাদ দিছোঁ, মোক ইমান ডাঙৰ সমস্যা এটাৰ পৰা কেনেধৰণে পৰিত্ৰাণ দিলে মই নিজেই গম নাপালোঁ। গুৰু মা গুৰুপিতালৈ কোটি কোটিবাৰ ধন্যবাদ দিছোঁ আমাক ইমান সুন্দৰভাৱে গীতমালাবোৰ দি থকাৰ কাৰণে, ইমান সুন্দৰ সুন্দৰ প্ৰাৰ্থনাবোৰ দি থকাৰ কাৰণে, যিবোৰ শুনি শুনি আমি বহুত সমস্যাৰ পৰা পৰিত্ৰাণ পাওঁ। মোৰ জীৱনত যিখিনি মেজিক মিৰাকল হৈছে, মই কেতিয়াও মই ঈশ্বৰৰ সেই ঋণ পৰিশোধ কৰিব নোৱাৰোঁ। মোৰ পৰিয়ালটোক ঈশ্বৰে যেনেকৈ প্ৰত্যেকটো সমস্যাৰ পৰা পৰিত্ৰাণ দিছে, মই সেই ঋণ কেতিয়াও মই মানে পৰিশোধ কৰিব নোৱাৰোঁ। লগতে মোৰ 8 বছৰীয়া এটা ভাগিন আছে, তাৰ মানে যিকোনো সমস্যাৰ সমাধান হৈছে প্ৰভু যীশু পিতা। ৰাতিপুৱা স্কুল যোৱাৰ পৰা ৰাতি শোৱালৈকে সি জানো কি বুজি পাইছে, যীশু পিতাক সি কেনেকৈ পাইছে মই গমেই নাপাওঁ। তাৰ অনবৰত, তাৰ মানে অনবৰত তাৰ মুখত দুখ কষ্ট বা যিকোনো, মুঠতে ৰাতিপুৱা স্কুল যোৱাৰ পৰা ৰাতি শোৱালৈকে অনবৰত যীশু পিতাৰ কথাকে কৈ থাকে, আমাকো কয়। সি তাৰ মানে পৰীক্ষা হ'লে তাৰ পেপাৰখন যেতিয়া ছাৰে দিয়ে, প্ৰথমতে হেনো যীশু পিতাৰ নামটোৱে চিন্তা কৰে। আৰু সঁচাকৈ সি এবাৰ ইমান ভাল মাৰ্কছ পাইছে আগৰ মানে পৰীক্ষাবিলাকতকৈও। মই সঁচাকৈ মানে প্ৰভুৰ ওচৰত ঋণী হৈছোঁ। আকৌ এবাৰ কওঁ, আমি, মই তথা মোৰ পৰিয়ালটোৱে কেতিয়াও প্ৰভুৰ ঋণ পৰিশোধ কৰিব নোৱাৰোঁ।
তেওঁক কেৱল ধন্যবাদ দিব পাৰোঁ, তেওঁৰ কেৱল গীত মাত শুনি তেওঁক ধন্যবাদ দি থাকিব পাৰোঁ, তাৰ বাহিৰে আমাৰ প্ৰভুক দিবলগীয়া একোৱে নাই। কাৰণ প্ৰাৰ্থনাটোতে আছে, কিহেৰে বুজিম প্ৰভু তোমাক, মই নাই, মোৰ একোৱে নাই। সঁচাকৈ আমাৰ একোৱে নাই প্ৰভুক দিব লাগে, আমি কেৱল প্ৰভুৰ পৰা পাইহে থাকোঁ। এয়াই মোৰ সাক্ষ্য আছিল, মই জীৱনত বহুতখিনি কষ্ট পাইছোঁ, কিন্তু প্ৰভুক পোৱাৰ পিছত মনত বহুত সাহস উদ্যম আহিছে। যিকোনো ক্ষেত্ৰতে মই এতিয়া সাহস পাইছোঁ, প্ৰত্যেকটো ছিটুৱেশ্যনতে যুঁজিবলৈ মনত এটা সাহস আছে যে যীশু পিতা আছে, সৎবাট দেখুৱাব, সৎচিন্তা কৰাব। কাৰণ এতিয়া বেয়াকৈ ভাবিবলৈ, বেয়াকৈ চিন্তা কৰিবলৈ কাৰো কথা বেয়াকৈ ভাবিবলৈ মনে নাযায়, কাৰণ মনটোত ফটককেই এই চিন্তাটো আহে যে আনৰ বেয়া ভাবিলে নিজৰো বেয়া হ'ব। ঠিক তেনেদৰেই মানে চলি আছোঁ, আৰু আগলৈকে যেন ঈশ্বৰৰ সদায় আশীৰ্বাদ পাই থাকোঁ, যিমান মণ্ডলীৰ সদস্য আছে প্ৰত্যেকে যেন ঈশ্বৰৰ পৰা দুখ, যিমানখিনি মানুহৰ মনৰ দুখ, দেহাৰ দুখ, কষ্ট আছে, প্ৰত্যেকে যেন নিজৰ নিজৰ মনৰ দুখ, দেহাৰ দুখৰ পৰা পৰিত্ৰাণ পায়, সেয়াই মোৰ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা। গুৰুপিতা গুৰু মাক দীৰ্ঘায়ু কৰক, ঈশ্বৰে সুস্বাস্থ্যৱান কৰক, মণ্ডলীৰ সকলো সদস্যক ভালে ৰাখক, সেয়াই মোৰ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা। Praise the Lord, praise the Lord, praise the Lord.